যে বাঁশবাড়ীত ধুবরী নম্বৰৰ AA17H0955 গাড়ীৰে তিনিজন চুৰিয়ে জুলেগাঁৱৰ পৰা তাৰমানে ছাগল উঠাইখিনি আহি আছিল কোন ঠাইৰ পৰা বা জুলেগাঁৱৰ পৰা তাৰপিছত বাঁশবাড়ীত আমি ভদ্ৰভাৱে আমি গাড়ীখন ৰখাবলৈ কৈছিলোঁ ৰখাবলৈ কোৱাতে তেখেতে অলপ ৰখাইখিনি যেতিয়া নামিবলৈ কৈছোঁ আমি তেখেতে মানে গাড়ী মানুহৰ ওপৰেদি চলাই আহিব বিচৰাত তাৰমানে ৰাইজে বাঁশবাড়ী বজাৰত ক্ষুব্ধ হৈ তাৰমানে পিছেৰে শিল দুলি আহিছিল দুলি অহাৰ পিছত তেখেতেতো জোৰেৰে আহি গ'ল তাৰপিছত আমি আমাৰ BTC অঞ্চলৰ যিটো হেৰি ৰূপচি আউটপোষ্ট আছিল সেইটোৰ ইনচাৰ্জক বা অ'চি ছাৰক আমি ইনফৰ্ম কৰি দিয়াৰ লগে লগে তেখেতে ৰূপচি এয়াৰপৰ্টৰ ওচৰতে ৰাস্তাত বাটত তেখেতক টহল দি দি থাকি তাৰপিছত সিহঁতে যেতিয়া আহি আছিল তেখেতক তাৰমানে খুন্দিয়াই আকৌ আহিব বিচাৰিছিল তাৰপিছত আকৌ তেখেতক ধৰিব পাইছে। আজি ৰাতিপুৱা 11:30 বজাত বাঁশবাৰীৰ পৰা ফোন কৰি খবৰ পাওঁ যে চুইফ্ট ডিজায়াৰ গাড়ী এখনত ছাগলী লৈ চুৰি পলায়ন কৰি আছে। উক্ত সংবাদ পাই কিনে মই পাৰ্টি ভৱনে ৰাস্তাত যাম আৰু ৰূপচি এয়াৰপৰ্টৰ ওচৰত গাড়ী চেকিং কৰা অৱস্থাত গাড়ীৰ ভিতৰতে তিনিজন আছামী সহ ছাগলী এটা ব্যৱহাৰ কৰা হয় আছামী দুজনক কৰায়ত্ব কৰে। আৰু কিবা উদ্ধাৰ হৈছে নেকি? নাই, বেলেগ আৰু ইয়াৰ বাহিৰে বেলেগ আৰু উদ্ধাৰ হোৱা নাই। খালি ছাগলী তিনিটা, ছাগলী এজনী আৰু আছামী তিনিটা। কোন ঠাইৰ এইবিলাক? এইবিলাক তেওঁলোকৰ ষ্টেটমেণ্ট দিয়া মতে তিনিজন ধুবুৰী ডিষ্ট্ৰিক্টৰ।